বেমাৰী মানুহ এজনক সদনে কেনেকৈ বহাব পাৰে? যিজন মানুহক গুৱাহাটী চিকিৎসা মহাবিদ্যালয়ৰ চিকিৎসকসকলে 4 মাহ ধৰি ট্ৰিটমেণ্ট কৰি আছে পেইং কেবিনত বহুৱাই, তেওঁৰ ওচৰত তেওঁক কোৱা হৈছে যে মানুহজনৰ মানসিকভাৱে মানুহজন ভাল অৱস্থাত নাই, হি ইজ গেটিং ট্ৰিটমেণ্ট অন চাইক'লজিকেল ইছ্যুজ, যে তেখেতৰ ইমোশ্যনেল ইমবেলেঞ্চ মানসিক ৰোগৰ কাৰণে তেখেতে আজি চিকিৎসা পাই আছে। সিদিনাখন সদনত আহিছে, কোভিড প্ৰটোকল পাহৰি ইজনৰ পৰা সিজনৰ তাত গৈছে, সিজনৰ পৰা সিজনৰ তাত গৈছে, ই এক বেমাৰৰ আগজাননী। আৰু মোক চিকিৎসা মহাবিদ্যালয়ৰ চিকিৎসকসকলে কৈছে, ছাৰ বেয়া নাপাব, দিছ ইজ হিজ ডিজিজ, এইটোৱে তেওঁৰ বেমাৰ। মই সুধিছিলোঁ যে তেওঁকতো আমি সুস্থ অৱস্থাত দেখিছোঁ, ঘূৰি ফুৰিছে, আপোনালোকে কিয় মেডিকেলত ৰাখি থৈছে, তেওঁ সহায় কৰাৰ কাৰণে মেডিকেলত ৰাখি থৈছে নেকি? বোলে নহয় ছাৰ, সেইটোৱে তেওঁৰ বেমাৰ। চৰকাৰখন কাৰো প্ৰতি নিগেটিভ দৃষ্টিভংগী ৰখা নাই। কৈছে অখিল গগৈক বাছত কিয় আনিছে, কোভিডৰ সময়ত তেওঁক গাড়ীত বহাই 5 জন মানুহে যদি দেহৰক্ষী তেওঁৰ লগত আহে, তেওঁৰ গাত কোভিড নহ'ব নেকি? তেওঁক আহল বহল বাছ এখনত বহাই অনাটো সেইটোতো চৰকাৰৰ দায়িত্ব, যাতে কোভিড প্ৰটোকল ৰক্ষা কৰিব পাৰে। এতিয়া প্ৰশ্ন হ'ল, যদি অখিল গগৈ ডাঙৰীয়াই কয় মই সুস্থ, আইনমতে তেওঁ জলেত যাব লাগিব, আৰু যদি কওঁ যে নহয় মই বিধানসভাও কৰিব নোৱাৰোঁ, মই অসুস্থ, তেওঁ পেইং কেবিনত থাকিব লাগিব? এটা সিদ্ধান্তটো কোনে ল'ব? ইয়াতে কৈছে স্পীকাৰে লিখি দিয়ক। কিয় স্পীকাৰে লিখি দিব এজন বেমাৰী? তেওঁ লিখি দিব পাৰে, মোৰ ভিউটো, মোৰ চৰকাৰৰ ফালৰ পৰা কৈছোঁ, ল' এণ্ড অৰ্ডাৰ দিশত তেওঁ আহিব পাৰে। অধ্যক্ষ মহোদয়ে আমাৰ কমেণ্ট বিচাৰিছে, আমি কৈছোঁ যে নহয়, বেমাৰী মানুহ এজনক আপুনি এক্সপ'জ কৰিব নোৱাৰে, কাৰণ তেওঁ নিশ্চিতভাৱে বেমাৰী, তাৰ কাৰণেহে মেডিকেল কলেজত আছে। আজি নহ'লে গোটেই মেডিকেল বোৰ্ডত যিমান ডক্টৰ আছে সকলোকেতো কৰ্টে ক'ব যে আপুনি মানুহজনটো বেমাৰী নহয়, এতিয়া মানুহজন কেনেকৈ ঘূৰি আছে? গতিকে মই ভাবোঁ যে পলিটিকেল পইণ্ট আমি স্ক'ৰ কৰাৰ বহুত মাধ্যম আছে, কিন্তু এই ধৰণৰ কথাই সিদিনাখন মই দেখি আহিছোঁ, মোৰ ওচৰতো আহিছে, মই ভাবিছোঁ কিয় আহিছে, কাৰণ আমি সিদ্ধান্ত লৈছোঁ যে কোভিডৰ আমি নিয়ম মানি চলিম, প্ৰটোকল মানি চলিম, এখন টেবুল এৰা নাই, প্ৰত্যেকখন টেবুলতে আহিছে। মোৰ অকণমান সময় এনেকুৱা লাগিলে যে চবকে কোভিড বিলাই দিম বুলি আহিছে নেকি, পিছত ক'লে যে নহয়, তেওঁ য'ত আছে তাত কোভিড নাই হোৱা, ঠিক আছে। কিন্তু এই ধৰণৰ কথা বতৰাৰে সদনৰ ক'তো গৰিমা বৃদ্ধি নহয়। মই ভৰত নৰ ডাঙৰীয়াক অনুৰোধ কৰিম যে বহুত দিনৰ মূৰত, 5 বছৰৰ মূৰত আপুনি সদনলৈ আহিছে, ব্ৰহ্মপুত্ৰত বহুত পানী, 10 বছৰৰ মূৰত সদনত আহিছে, ব্ৰহ্মপুত্ৰইদি এতিয়া বহুত পানী বৈ গ'ল, তৰংগ গগৈ বিধায়ক হ'ল, চেঙাৰ পৰা মোৰ ভাইটি এজন বিধায়ক হৈ আহিছে, নতুন প্ৰজন্মই এতিয়া আমাক লাহে লাহে আমাককৈও আগুৱাই যোৱা তেওঁলোকে শক্তি লৈ আহিছে। গতিকে পুৰণা কথা বতৰাৰে সদন নহ'ব। ইয়াতে আমি কৈছোঁ যে অসম ইনফেণ্ট মৰ্টেলিটিত পিছপৰা, কাক আমি কৈছোঁ, কংগ্ৰেছকে প্ৰশ্ন সুধিব লাগিব। কিন্তু আচল কথাটো হ'ল যে ভাৰতৰ প্ৰত্যেকখন ৰাজ্যই প্ৰতিযোগিতা কৰে, পশ্চিমবংগৰো হেল্থ বাজেট 3,000 কোটি টকা, অসমৰো হেল্থ বাজেট 3,000 কোটি টকা, মই পশ্চিমবংগ কেনেকৈ পিছ পেলাম, কাৰণ পশ্চিমবংগইতো কাম কৰিব। কিন্তু এটা কথা ঠিক যে পশ্চিমবংগই এটা বছৰত যিমান স্ক'ৰ কৰিছে তাতকৈ অসমে প্ৰত্যেক বছৰতে বেছিকৈ স্ক'ৰ কৰিছে, আৰু সেইকাৰণে আজিকালি নীতি আয়োগে এটা নতুন পুৰস্কাৰ দিয়ে, সেইটো কয় ফাষ্টেষ্ট গ্ৰ'য়িং ইন এ ইয়াৰ। যদি মেটাৰনেল মৰ্টেলিটিত চাই, অসমে এটা বছৰত 100 পইণ্ট ড্ৰপ কৰে, কৰ্ণাটকে ড্ৰপ কৰে 7 পইণ্ট। এতিয়া আমি ক'ব পাৰোঁ যে কৰ্ণাটকে ভাল কৰি আছে, প্ৰতিযোগিতা যিটো সময়ত হ'ব লাগিছিল সেই সময়ত কংগ্ৰেছ চৰকাৰবিলাকে হাৰ মানিলে যে আমি নোৱাৰিলোঁ, আমি পিছত পৰি গ'লোঁ। এতিয়া পিছৰ পৰা আগত আহিবৰ কাৰণে যিমান টকাৰ ইনভেষ্টমেণ্ট লাগিব সিমান টকা অসমৰ দৰে ৰাজ্য এখনে যোগাৰ কৰা সম্ভৱ নহয়। আজি যদি কেৰেলাৰ হেল্থ ইনফ্ৰাষ্ট্ৰাকচাৰক আপুনি বিট কৰিব খোজে, 40খন মেডিকেল কলেজ বনাব লাগিব,